नमस्कार बंधुसकल, बहुत दिनर मूरत आज आपनलोकर माजले आइछो। मोर फार्मखनर बिषये आपनलोक किछु कथा बा किछु देखाबले चेष्टा करछो। भिडियोटो भाल पाले लाइक शेयर आरो कमेन्ट साबस्क्राइब करिबो आरो भिडियोटो सकलोके चाबो। बेसि गाहरी नाइ आरो बेलेग प्रजातिर गाहरी नाइ, गोटे लोकेले पुहिछो। देखुवाइछो आपनलोकक केनेके कि करिछो। एगरा नतुनके हुमा आइछे, दुटा हरु हरु लोकेले हय। এটা খাসি আছে, এটা আর মাইকির কারণে হব। এই আর দুটো আছে, আকো এটো এটা আছে। এটো বর্তমান প্রেগনেন্ট আছে, দুমাহ হয়ে গেল আর দেড় মাহ ভিতর পোয়ালি দিব। এটো লোকেলে হয়, বহুত এইবিলাক গোটেই গড়ালটো বহুত বেয়া হয়ে গেল। মো প্রথমতে এটো বনাওঁতে অকণমান চিমেণ্টটো কম হৈ গ'ল, সেইটো কাৰণে গোটেই এইবোৰ গোটেই হেৰি কৰি বেয়া হৈ গ'ল। আকৌ এইটোতো ইমানটো কম হোৱা নাছিলে। প্ৰথম এইটো বনাইছোঁ, ইমান প্ৰথম বনোৱাত ইমান এক্সপেৰিয়েঞ্চো নাই, সেইটো কাৰণে এনেকুৱা অৱস্থাত ভুগিছোঁ। তাৰপিছত এইটো বনাইছোঁ, নিজে বনাইছোঁ, কেনেকৈ বনাইছোঁ আৰু আৰু ভৱিষ্যতে আকৌ ভাল হ'ব বুলি নিজকে আশা কৰিছোঁ আৰু। দুটা তিনিটা আৰু দুটা আছে, এটা দেখাই আছে আপোনালোকক, বলক সেই দুটাটো চাওঁগৈ। এই দুটাটো গঁৰাল কমটি কাৰণে এই দুটা আকৌ বেলেগত অকণমান দূৰত বান্ধিছোঁ, হয় নে? মাজে মাজে এইবিলাক কচু ৰুই দিয়া আছে তামোলৰ মাজে মাজে। এইটো এটা, এই এইটো লোকেল হয়, খাচী হয়। এই আৰু এটা আছে, এইটো খাচী হয়। এই দানাটো মই বৰ্তমান এতিয়া লোকেল দানাটো খুৱাইছোঁ আৰু গডৰেজ অকণমান মিক্স কৰি আছোঁ। বেছিদিন মানে এনেকুৱাকৈ খুৱাই থকা আৰু তাৰ আগতে এইটো তুঁহগুৰি, এইটো পেলনীয়া সামগ্ৰী বা কিবাকিবি চোৱা ভাত এনেকুৱাকৈ আমাৰ গাঁৱলীয়া ভাষাত কয়, এইবিলাকে খুৱাইছিলোঁ। আজি এসপ্তাহমান হৈছে গডৰেজ ফিড লগত খুৱাইছোঁ, মিক্সিং কৰি কচু। নহ'লে গোটেইখিনি প্ৰায় প্ৰথমৰ পৰা যদি গডৰেজ ফিড খোৱালো হয় যথেষ্ট ডাঙৰে হ'ল হয়, এতিয়া বহুত সৰু হৈ আছে। গঁৰাল নোহোৱাৰ কাৰণে এনেকৈ আৰু অহা বছৰ কিছু অকণমান ভাবিছোঁ অকণমান ডাঙৰকৈ বনাম বুলি। আপোনালোকে যে আশীৰ্বাদ দিয়ে অকণমান ডাঙৰকৈ বনাবলৈ কাৰণে। আৰু এমাহ ডেৰমাহমান পিছত আকৌ দুটা বা তিনিটা হাইব্ৰিড আনিম বুলি ভাবিছোঁ, হেমছাইৰ পোৱালি। কি হয় ক'ব পৰা নাই, ভগৱানে ভালে ভালে ৰাখিলে বৰ্তমান আশাটো কৰিছোঁ আৰু। আৰু ভিডিঅ'টো ভাল পালে সকলোৱে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু বহুতখিনি নিজকে ভাবিছোঁ ইমানখিনি ভাল হোৱা নাই, হ'লেও চেষ্টা কৰিছোঁ আৰু। আৰু এইবিলাক কচু ৰুই দিয়া আছে তামোলৰ মাজে মাজে, যথেষ্টখিনি বহুতখিনি কম হৈ গ'ল। যোৱা বছৰ বহুতখিনি আছিলে, হ'লেও এতিয়াও হ'ব, কমটি হৈ আছে বুজিবগৈ। সকলো বন্ধু বান্ধৱী সকলোৱে যে ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।